এখন মোৰ জ্যেষ্ঠ পুত্ৰ হিৰণ্যকশিপু মন্ত্ৰী কৰ্তব্যৰ তাৰণাত পৰি নাপাহৰ যেন মাতৃৰ কথা। মন্ত্ৰী অ পুত্ৰ, মনত ৰাখিবি, কৰ্তব্যৰ তাৰণাত পৰি নাপাহৰ যেন মাতৃৰ কথা। মন্ত্ৰী মনত ৰাখিবি, কৰ্তব্যৰ তাৰণাত পৰি নাপাহৰ যেন মাতৃৰ কথা। জননী দিদিৰ আজি কাহিনী সে কোনোবাই চকুৰ টোপনি অহংকাৰী দেৱতাৰ প্ৰতিশোধ ল'বৰ বাবে মাতৃ আজি উন্মাদিনী প্ৰায়। বীর ভদ্রী হিরণাক্ষ ত্রিভুবন জয় করি আজি পর্যন্ত নাহিল পতি। মহারাজ, মহারাজ, কোন ও কায়াধু? মহারাজ, কি ভাবিছা তুমি অকলে অকলে? স্নেহর কায়াধু যার জীবন সঙ্গিনী নাই তার একো চিন্তার কারণ। উপহাস নালাগে কোৱা বাৰু প্ৰিয়তম, কেনো বাৰু ভাবি গুণি মাজে মাজে থাকা তুমি অকলে অকলে? মাতৃ হবে ভদ্রী গৈছে দিক বিজয়ৰ হেতু। মহাৰাজ, অহংকারী দেবতার প্রতিশোধ লবৰ বাবে মাতৃ আজি উন্মাদিনী প্ৰায়। তাকেই লৈ আজি মই অতিকে চিন্তিত। কি ক'লে মহাৰাজ? বিশ্বজয়ী কামনা আছে দানৱ ৰাজনা। মহাৰাজ, বন্ধ কৰক অধৰ্মৰ এই অভিযান। ভুল রানী, অধৰ্মৰ এই অভিযানে বীৰ শ্ৰেষ্ঠ দৈত্য ৰাজৰ জগতলৈ আনিব কুখ্যাতি। কায়াধু বন্ধ কৰি দিওঁ মই যদি এই অভিযান ৰব জানো দানৱৰ সুখ্যাতি ধৰাৰ মধ্যত। মহাৰাজ, অপত কুখ্যাতি গ্লানি দানৱৰ যশ গৌৰৱত আনিব পাৰে নিশ্চয় কলংকৰ কালিমা। ভুল ৰাণী ভুল। জন্মলভী দৈত্যৰ কুলত কোনেও কৰিব নোৱাৰে কুখ্যাতি। যিমানেই নকৰক লাগে, যেদিনাৰ পৰা জন্মলভে দৈত্যৰ কুলত সিদিনাৰ পৰাই অনাৰ্য বৰ্বৰ বুলি, হীন বুলি, দুৰ্দান্ত দানৱ বুলি দূৰতে বিদুৰ কৰে সেই অহংকাৰী দেৱতা সমাজে। তথাপিও বন্ধ কৰা তুমি অধৰ্মৰ এই অভিযান। নতুবা ধ্বংস হ'ব দৈত্য কুল কৰ্মৰ ফলে। চব থকায়াথো নালাগে শুনাব তুমি মোক ভৱিষ্যতবাণী। বীৰৰ ৰমণী হৈ ইমান দুৰ্বল বুলি ভবা নাছিলো মই। নভুকিবা ভুল তুমি দানৱীশ্বৰ, বীৰৰ দোষিতা মই, বীৰৰ ৰমণী। যুদ্ধৰ নামত মই কোনোদিনে নহওঁ কাতৰ। সেইবুলি অধৰ্মৰ এই অভিযান কিবাদৰে মই কৰো সমৰ্থন। অত্যাচাৰ উৎপীড়ন লোৱা যদি মহামন্ত্ৰ কৰি জানিবা ধ্বংস হ'ব দৈত্য কুল। ধ্বংস হ'ব আপুনি নিজে দৈত্যেশ্বৰ। সৃষ্টি হলে ধ্বংস হয়, জন্ম হলে মৃত্যু হয় জানে সকলোৱে। ও সাগৰ বিশ্বৰ একমাত্ৰ অধীশ্বৰ এই হিৰণ্য কশিপু। জগতত আছে যত ভকত বৈষ্ণৱ সবাকে কৰিব নিধন এই হিৰণ্য কশিপুৱে। দয়া নাই, ক্ষমা নাই আজি মোৰ অন্তৰত। অভিমনি অদিতিৰ সোণৰ হৰক ধলিৰ লগত মিহলি কৰি উৰুৱাব লাগিব দেৱতাৰ বিজয় নিশান। মেৰতিৰে জনাও পুনৰ বন্ধ কৰা তুমি অধৰ্মৰ এই অভিযান। শুনোৱা আদেশ ভাতৃ উভতি আহক তেওঁ
অনৰ্থক যুদ্ধ কৰি শক্তি কিয় কৰা নহয় নহয় না জ্ঞানীজনৰ কাম লোৱা লোৱা না ধৰ্মতাশ্ৰয় জননীৰো বাসিব সন্মান ধৰ্ম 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 জানা ৰাণী ধৰ্মৰ নামত মই কিমান বাৰ কৰো পদাঘাত ধৰ্মৰ মহিমা শুনি শুনি জ্বলা কলা হৈছে মোৰ দুই কৰ্ণ শুনাবা তুমি মোক আৰু ধৰ্মৰ মহিমা চন্দ সূৰ্য গ্ৰহ নক্ষত্ৰ সকলো চলে আজি মোৰ এই আদেশত জয় হিৰণ্যাক্ষ বীৰৰ জয় হিৰণ্যাক্ষ বীৰৰ জয় হিৰণ্যাক্ষ বীৰৰ বনিলা ৰাণী সৌচোৱা বীর ভদ্রী হিরণৈক্য মেদিনী কপাই যাত্রা করে স্বর্গর অভিমুখে জয় হিরণ্যকশিপুৰৰ জয় হিৰণ্যকশিপুৰৰ জয় হিৰণ্যকশিপুৰৰ বনিলা ৰাণী দৈত্যগণে আনন্দত মতলীয়া হৈ মোৰে জয়গান কৰিছে প্ৰচাৰ পরিণাম চিন্তা করে ভয়াতুর জনে অপদার্থ জনে তুমি তো না জানা রানী কিহর উদ্দেশ্যত করিছো মই এই যুদ্ধর অভিযান অভিক্ষপ্ত জীবনের সামৰণি পেলাবৰ বাবে বৈৰী ভাৱে চিন্তা কৰি অনন্ত দেৱক মতাই আনিব লাগিব মই বৈকুণ্ঠৰ পৰা আৰু তাৰ বাবে বিশ্বদ্ৰোহী ভক্তদ্ৰোহী দেৱদ্ৰোহী হৈ বিশ্বত মই কৰিম ঘোষণা বিশ্বত মই কৰিম ঘোষণা